নমস্কাৰ স্বাগতম জনাইছো আপোনালোক সকলোকে পুনৰবাৰ মোৰ চেনেল বিং ফেশনেবল উইথ হিৰালৈ পাৰফেক্টলি লিপষ্টিক আমি কেনেদৰে লগাব পাৰোঁ তাৰ ওপৰতে এটি ভিডিঅ' আগবঢ়োৱা হৈছে অতি সহজে মই দেখুৱাই দিম পাৰফেক্টলি কেনেকৈ লিপষ্টিক লগাব পাৰি যিসকলৰ লিপষ্টিক লগালে সুবিধা হয় বা খেলিমেলি হয় তেওঁলোকৰ কাৰণে আশা কৰিছো ভিডিঅ'টো অলপলৈ হেল্পফুল হ'ব কেনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকে চাব বিচাৰে মোক কমেন্ট বক্সত নিশ্চয় জনাব হাক ভিডিঅ'টোলৈ আগবাঢ়ো লিপষ্টিক লগোৱাৰ আগতেও লিপছ কেইটা ময়শ্চাৰাইজ কৰি ৰখাটো খুবেই প্ৰয়োজনীয় কাৰণ যেতিয়া মানে ড্ৰাই হৈ থাকে শুকান লিপছ হৈ থাকে তেতিয়া লিপষ্টিক লগালে কি হয় ফাটি যায় বা কেতিয়াবা ছালবিলাকো এৰি যায় সেই কাৰণে মানে ময়শ্চাৰাইজ কৰি ৰাখিব লাগে যাতে কোমল হৈ থাকে আৰু লিপষ্টিক এপ্লাই কৰিলে খুব স্মুথলি এপ্লাই হয় আপোনালোকে যিকোনো ধৰণৰ লিপ বাম বা ফেচলিন এপ্লাই কৰিব পাৰে অকণমান সময় 5-10 মিনিট মান লগাই থৈ লিপষ্টিক লগোৱাৰ আগত সেইখিনি ৰিমুভ কৰি দিব লাগে আৰু মই ঠিক তেনেকুৱাই কৰিলোঁ তেতিয়া দেখিব লিপষ্টিক খুব কোমল হৈ যাব আৰু তাত লিপষ্টিকো ধুনীয়াকৈ এপ্লাই হ'ব এতিয়া মই ডাইৰেক্টলি লিপষ্টিক এপ্লাই নকৰোঁ আগতে মই লিপ লাইনাৰ এপ্লাই কৰিম যিসকলে লিপষ্টিক লগালে বাউণ্ডাৰী বাহিৰ হৈ যায় তেওঁলোকে লিপ লাইনাৰ লগাবই লাগে আৰু একচুৱেলি লিপষ্টিকৰ আগত লিপ লাইনাৰ লগালে খুব ধুনীয়াকৈ লিপছৰ শ্বেপটো ফুটি উঠে আৰু দেখিবলৈ ধুনীয়া লাগে এনেদৰে দেখুওৱা ধৰণে মই প্ৰথমতে আউটলাইন কৰি যাম ওপৰ ফালৰ পৰা মানে আপাৰ লিপছৰ পৰা এপ্লাই কৰি যাম মানে যিটো আপাৰ লিপছত কিউপিড ব্ৰু থাকে সেইখিনি ধুনীয়াকৈ ড্ৰ কৰি দিব লাগে তেতিয়াহে মানে দেখিবলৈ ধুনীয়া লাগে আৰু মই যেনেকুৱাকৈ এপ্লাই কৰিছোঁ তেনেকুৱাকৈ এপ্লাই কৰি চাব এতিয়া লিপষ্টিক লগাবলৈ ৰেডি হৈ গ'ল যদি আপুনি লিকুইড লিপষ্টিক ইউজ কৰিছে তেনেহ'লে লিপষ্টিক লগোৱাৰ আগতে যিডাল এপ্লিকেটৰ ডালৰ থকা এক্সেছ প্ৰডাক্টখিনি প্ৰথমতে ৰিমুভ কৰিব লাগিব বা এক্সেছ প্ৰডাক্টখিনি আঁতৰাব লাগিব আৰু এতিয়া এপ্লাই কৰিব লাগিব আৰু একদম ওপৰৰ ফালৰ পৰা মই এপ্লাই কৰিম যিটো বাউণ্ডাৰী মই ড্ৰ কৰিলোঁ আৰু সেই লাইনৰ ভিতৰত মই এপ্লাই কৰিম দেখিছে মই কেনেকুৱাকৈ এপ্লাই কৰিছোঁ খুব সাৱধানে এনেকুৱাকৈ এপ্লাই কৰিলে লিপষ্টিকটো খুব ধুনীয়াকৈ এপ্লাই হয় আৰু এনেকৈ লাহে এপ্লাই কৰিব মই প্ৰথম যিখিনি প্ৰডাক্ট লৈছিলোঁ প্ৰথম সেই প্ৰডাক্টখিনিৰে এটা লেয়াৰ প্ৰথমতে ড্ৰ কৰিলোঁ তাৰ পাছত যদি প্ৰয়োজন হয় নেক্সট আকৌ এটা লেয়াৰ ড্ৰ কৰিব পাৰে একেলগে এটা লেয়াৰ যেতিয়া ড্ৰ কৰি থাকিব তেতিয়া লিপষ্টিকখিনি কি হয় ফাটি উঠা যায় বা ড্ৰাইনেছ আহি যায় তেনেকৈ দেখিবলৈ ভাল নলগা হৈ যায় এতিয়া মই এটা লেয়াৰ হোৱাৰ পাছত নেক্সট আকৌ এটা পাতলা লেয়াৰ এটা ওপৰত ড্ৰ কৰিছোঁ এনেকৈ লিপষ্টিক ল'লে পুৰা দিনটো ধুনীয়াকৈ থাকিব আৰু কেতিয়াও মানে ড্ৰাই নহয় বা ফাটি উঠি নাযায় গতিকে এয়া হৈ গ'ল আপোনালোকেও এনেকুৱা ধৰণে লিপষ্টিক ড্ৰ কৰিব পাৰে অকল লিকুইড লিপষ্টিকে নহয় লিপ লাইনাৰডালৰ সহায়ত আপুনি যিকোনো বুলেট লিপষ্টিকো এনেকুৱা ধৰণে পাৰফেক্টলি এপ্লাই কৰিব পাৰে লিপ লাইনাৰ বুলি ক'লে আপুনি হয়তো ভাবিছে বিভিন্ন কালাৰ লিপষ্টিকৰ লগত বিভিন্ন কালাৰ লিপ লাইনাৰ লাগিব এইটো নহয় লিপ লাইনাৰ অনলি দুডাল হ'লেই যথেষ্ট হৈ যায় এটা ডাৰ্ক ব্ৰাউন আৰু এডাল ৰেড এই দুডাল লিপ লাইনাৰ হ'লে যিকোনো লিপষ্টিকৰ লগতে মিক্স এণ্ড মেটচ কৰি আপুনি লগাব পাৰে ভিডিঅ'টো কেনেকুৱা লাগিলে নিশ্চয় জনাবলৈ নাপাহৰিব আপোনালোকৰ হেল্প হৈছে নে নাই যিসকলৰ হেল্প হৈছে প্লিজ কমেণ্টত মোক এবাৰ জনাই দিব তো শেষলৈকে চোৱাৰ বাবে আপোনালোক সকলোকে মোৰ ফালৰ পৰা বহুত ধন্যবাদ